যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ইউটিউবক যাওক আৰু চাৰ্চ বাৰত চাৰ্চ কৰক টেকনিকেল আসাম DD চেনেল। তো চাৰ্চ কৰাৰ পিছত তোমালোকৰ সন্মুখত মোৰ চেনেলটো শ্ব' কৰিব। তো এইটো চাওক, এইটো হৈছে মোৰ চেনেল। ইয়াতে চাওক এইটো আইকন মই জুম কৰি দেখাই আছোঁ, এইটো চেনেল। তাতে ক্লিক কৰক। ক্লিক কৰাৰ পিছত তোমালোকে এই যে সন্মুখত দেখা পাইছে ছাবস্ক্ৰাইব, ইয়াতে ছাবস্ক্ৰাইব কৰক। আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত আপোনালোকৰ সন্মুখত এটা ন'টিফিকেশ্যন আহিব। তাৰপিছত ন'টিফিকেশ্যনটো ইয়াতে অল বাটনত ক্লিক কৰিব। যেতিয়া আমি আপোনালোকৰ কাৰণে ভিডিঅ' আপলোড কৰোঁ তেতিয়াই সকলোতকৈ আগত আপোনালোকে ন'টিফিকেশ্যন পাব, ঠিক আছে। তাৰপিছত আপোনালোকে এনেকৈ তলৰ ফালে চাই ভিডিঅ'বিলাক চাব দিব। প্লে লিষ্ট, তাৰপিছত কমিউনিটি, বহুত ধৰণৰ ভিডিঅ' ইয়াতে আছে, চাই লওক। থেংক ইউ।